বাতৰি মাছলৈ ফটোগ্ৰাফাৰ বিজয় বনিয়াক গ্ৰেপ্তাৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে গ্ৰেপ্তাৰ কৰা হৈছে বিজয় বনিয়াক দৰঙৰ উপায়ুক্ত কাৰ্যালয়ৰ ফটোগ্ৰাফাৰ আছিল বিজয় বনিয়া গৰুখুটিত বৰ্বৰভাৱে আক্ৰমণ কৰিছিল এজন প্ৰতিবাদকাৰী আৰু তাৰ পিছতেই কৰা হৈছে গ্ৰেপ্তাৰ বিজয় বনিয়াক ফটোগ্ৰাফাৰ বিজয় বনিয়াক গ্ৰেপ্তাৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে ইতিমধ্যে বিজয় বনিয়াক গ্ৰেপ্তাৰ কৰা হৈছে বিজয় বনিয়া হৈছে দৰঙৰ উপায়ুক্ত কাৰ্যালয়ৰ ফটোগ্ৰাফাৰ নবজ্যোতি আছে আমাৰ সৈতে পুনপুটি সম্প্ৰচাৰ নবজ্যোতি পুনৰ আপোনাৰ কাষলৈ আহিছে আৰু ইতিমধ্যে আপুনি জনাইছে যে বিভিন্ন দল সংগঠনে ইতিমধ্যে ব্যক্ত কৰিছে যেতে উচ্ছেদ অভিযানত পুনৰ যাতে এনেধৰণৰ যি অপ্ৰীতিকৰ পৰিস্থিতি সেয়া উদ্ভৱ নহয় পুনৰ আপোনাৰ কাষলৈ আহিছো আৰু সেইতিয়া খবৰ আমি পুনৰ আপোনাৰ পৰা জানিব বিচাৰিছো যেহেতু আজি তাৰ উচ্ছেদ অভিযান নচলে বাকি কেনেধৰণৰ প্ৰতিক্ৰিয়াটা দেখিবলৈ পোৱা গৈছে নিশ্চয়কৈ আজি উচ্ছেদ অভিযান নচলে ইতিমধ্যে উল্লেখ কৰিছে যে আচলতে এই যি উচ্ছেদ চলিব লাগে কাৰণ এই উচ্ছেদ পূৰ্বেও আছুৰি এই ক্ষেত্ৰত দাবী জনাই আহিছিলে যে উচ্ছেদ চলাব লাগে আৰু আজি যিটো আমি কৈছোঁ যে আজি যিটো বন্ধৰ ঘোষণা কৰিছিল দৰং জিলা বন্ধ আৰু এই বন্ধৰ প্ৰভাৱ আংশিক প্ৰভাৱ পৰা দেখিবলৈ গৈছে মঙলদৈ চহৰত যদি আমি কওঁ দোকান পোহাৰ কিন্তু সম্পূৰ্ণ খুলিছে দোকান এই মঙলদৈ চহৰত কিন্তু বন্ধৰ প্ৰভাৱ নাই দলগাঁৱত কিছু প্ৰভাৱ পৰিছে মঙলদৈ চহৰত নাই ১৫ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আজি গাড়ী চলাচলৰ ক্ষেত্ৰত কিছু আংশিক প্ৰভাৱ পৰিছে কিছু চলিছে কিছু চলা নাই পুনৰ যাওঁ আমি আমাৰ লগত আছে কালি যি ঘটনা সংঘটিত হৈছিল আচলতে দুৰ্ভাগ্যজনক দুজন লোকৰ মৃত্যু হ'ল আৰু যি ঘটনা সংঘটিত হৈছিল সেই ঘটনাৰ তদন্ত ইতিমধ্যে ঘোষণা কৰিছে কি ক'ব এই সন্দৰ্ভত চাওক আমি তদন্ত ঘোষণা কৰিছে ইয়াক আদৰণি জনাইছোঁ কিন্তু সমান্তৰালভাৱে যাতে উচ্ছেদ কাৰ্য কোনো কাৰণত স্থগিত নহয় এই কথাটো অসম চৰকাৰ প্ৰশাসনে নজৰ ৰাখিব লাগে আৰু ইয়াত ১০০% যাতে উচ্ছেদ কৰে এইটো আমাৰ দৰং জিলা ছাত্ৰ সন্থাৰ আমাক দীৰ্ঘদিনীয়া দাবী আৰু এই যিটো দাবী আছে এতিয়া ফলপ্ৰসূ কৰাৰ সময় গতিকে এইখন চৰকাৰে যাতে ১০০%ই উচ্ছেদ কৰে আৰু যিহেতু সেইসমূহ চৰকাৰী মাটি অবৈধভাৱে তাত বেদখল কৰি আছে আৰু সেইসকলক সেই তাত বেদখলী যিসকল লোক আছে সেইসকলক এতিয়া চৰকাৰ বা প্ৰশাসনে আন এটা উপযুক্ত তেওঁলোকক সংস্থাপনৰ কাৰণে আন এডোখৰ ঠাই যিহেতু দিছে গতিকে ইয়াত অশান্তি হোৱাৰ কোনো ধৰণৰ কাৰণ নাই আৰু তাত অন্যান্য সংগঠনসমূহে সংখ্যালঘু ৰাইজক প্ৰতিনিধিত্ব কৰা যিসমূহ সংগঠন আছে সেই সংগঠনসমূহে যাতে সংযম ৰক্ষা কৰি প্ৰশাসনৰ লগত তেওঁলোকে আলোচনা বিলোচনা কৰি সেইসকলৰ লোকে যাতে ন্যায় পায় সেইসকলৰ ন্যায়ৰ কাৰণে তেওঁলোকে কাম কৰিব লাগে কিন্তু তেওঁলোকে স্বাৰ্থ মানে তেওঁলোকৰ স্বাৰ্থ পৰিপন্থী বা তেওঁলোকক উচিতাই ভালে যাতে কোনো সংগঠনে বা কোনো ধৰণৰ সংখ্যালঘুৰ প্ৰতিনিধিয়ে যাতে তেওঁলোকক উচিতাই কোনো ধৰণৰ যাতে অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি নকৰে ইয়াৰ কাৰণে আমি সকলো পক্ষলৈকে আমি আহ্বান জনাইছোঁ আকৌ আৰু সকলোৱে যাতে সংযম ৰক্ষা কৰি আমাৰ যি বেদখলৰ সমস্যাটো আছে এই সমস্যাটো স্থায়ীভাৱে সমাধান হ'ব লাগে আমি ৩৫টা বছৰ ধৰি আমি ৰাজপথত চিঞৰি আছোঁ এই কাৰণে আৰু এই চৰকাৰখনে সম্পূৰ্ণভাৱে যাতে উচ্ছেদ কৰে ইয়াৰ কাৰণে ৰাইজক যাতে উচ্চতনী নিদিয়াকৈ কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি নোহোৱাকৈ যাতে এই উচ্ছেদ অভিযান চলে তাকে কামনা কৰিছে এই বিভিন্ন স্থানীয় দল সংগঠনৰ প্ৰতিনিধিসকলে এয়া আছিল আমাৰ পূৰ্বতে সম্প্ৰচাৰ মঙলদৈৰ পৰা ইতিমধ্যে নৱজ্যোতিয়ে জনাইছে যদিও বা দৰং জিলা বন্ধৰ আহ্বান জনোৱা হৈছে ১২ ঘণ্টা মঙলদৈত কিন্তু ইয়াৰ কোনো ধৰণৰ প্ৰভাৱ পৰা নাই মঙলদৈ চহৰত ইয়াৰ প্ৰভাৱ পৰা নাই কিন্তু দলগাঁও বা তাৰ আশে পাশে অঞ্চলসমূহত ইয়াৰ কিছু প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে আৰু ইয়াৰ লগতে লাইভ আৰু